তুলা ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কেনেকুৱা হয় এই সপ্তাহটো। তুলা ৰাশিৰ জাতকসকলৰ একাদশ স্থানত প্ৰৱেশ কৰিব 1 তাৰিখৰ দিনা। একাদশ স্থানত যেতিয়া চন্দ্ৰমা প্ৰৱেশ কৰে তেতিয়াহ'লে এই সময়খিনি অত্যন্ত উত্তম সময়। ধনাগমন হ'ব, ক'ৰবাত যদি পইচা ফচি আছিল সেইখিনিও ওলাব, আৰু লগতে সন্তানৰ ক্ষেত্ৰত, প্ৰেমৰ ক্ষেত্ৰত আৰু পঢ়া শুনা আদিৰ ক্ষেত্ৰতো এই সময়খিনি অত্যন্ত শুভ হ'ব। কিন্তু ধনৰ যিটো এটা ফ্ল' সেইটো একে সমান নাথাকিব, ওপৰ তল হৈ থাকিব, কাৰণ চন্দ্ৰমা জলতত্বৰ গ্ৰহ হয়। 2 আৰু 3 তাৰিখে চন্দ্ৰমা দ্বাদশত প্ৰৱেশ কৰিব। সেই সময়খিনি তুলা ৰাশি জাতকসকলৰ বাবে অশুভ সময়। দ্বাদশত যেতিয়া চন্দ্ৰমা প্ৰৱেশ কৰে মানসিক চিন্তা দিয়ে, মানসিক টেনশ্যন দিয়ে, মনটো অশান্ত কৰি পেলাই, লগতে যিবিলাক ভাবা কাম সেইবিলাক সিদ্ধি নহয়। প্ৰেম সম্পৰ্কই হওক বা আৰ্থিক দিশৰ পৰাই হওক বা বৈবাহিক জীৱনৰ ফালৰ পৰাই হওক বা কিবা নতুন যদি কল্পনা কৰি নতুন কিবা কাম এটা আৰম্ভ কৰিম বুলি ভাবিছে সেই দিশৰ পৰাই হওক বা যাত্ৰা কৰাৰ কাৰণেই হওক বা নতুন বস্তু এটা কিনাৰ কাৰণেই হওক, সকলো ফালৰ পৰা এই দিন দুটি অশুভ বুলি ক'ব পাৰি। যেতিয়া নিজৰ ৰাশিত যেতিয়া প্ৰৱেশ কৰিব তুলা ৰাশিত 4-5 তাৰিখে, এই দিন দুটি অত্যন্ত শুভ দিন। যি কাম কৰিম বুলি ভাবিছে, যেতিয়া কৰিম বুলি ভাবিছে, যেনেকৈ কৰিম বুলি ভাবিছে আপোনালোকে সফল হ'ব পাৰিব। আৰ্থিক দিশৰ পৰা আৰু বৈবাহিক দিশৰ পৰা এই দিন দুটি অত্যন্ত শুভ দিন। কাৰোবাক যদি কিবা প্ৰস্তাৱ দিম বুলি ভাবিছে আপোনালোকে দিব পাৰে, নিৱেশ কৰিম বুলি ভাবে নিৱেশ কৰিব পাৰে। লগতে আপোনালোকে যদি কিবা নতুন কাম কৰিম বুলি ভাবিছে, যিটো বহু দিনৰ পৰা পেণ্ডিং হৈ আছিল, কৰিমকৈ ভাবি আছিল, কৰা নাই, কৰিম বুলি ভাবিছে, তেতিয়াহ'লে এই 2টা দিনত সেই কাম আপোনালোকে কৰিব পাৰে। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও মধ্যম, একো অসুবিধা দেখা পোৱা নাই, আৰু সন্তান আদিৰ ক্ষেত্ৰতো মধ্যম, একো অসুবিধা তেনেকুৱা নাই। যেতিয়া 8 নম্বৰত প্ৰৱেশ কৰিব তেতিয়া এই সময়ছোৱা শুভ হ'ব বুলি আমি ক'ব নোৱাৰোঁ। কুটুম্বৰ ফালৰ পৰা শুভ হ'লেও নিজৰ বাণী দুখত শত্ৰু বনাই ল'ব পাৰে, গুপ্ত শত্ৰু, আৰু লগতে মানসিক টেনশ্যন বা যিকোনো ৰোগ হ'ব পাৰে, শাৰীৰিক অসুস্থতা হ'ব পাৰে, লগতে ধনৰ ফালৰ পৰা, ধন সঞ্চয়ৰ ফালৰ পৰা বা ক'ৰবাত নিৱেশ কৰাৰ ফালৰ পৰা এই দিন দুটা আমি শুভ বুলি তুলা ৰাশিৰ কাৰণে ক'ব নোৱাৰোঁ। এতিয়া আমি চাওঁ আহকচোন বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে 1 তাৰিখৰ দিনটো দশম স্থানত চন্দ্ৰমা প্ৰৱেশ কৰিব। দশম স্থানত চন্দ্ৰমা প্ৰৱেশ কৰাটো বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে 1 তাৰিখৰ দিনটো শুভ নহ'ব, কাৰণ কৰ্মস্থানত যেতিয়া চন্দ্ৰমা প্ৰৱেশ কৰে তেতিয়া অস্থিৰ কৰি পেলাই, ওপৰতল কৰি পেলাই কৰ্মস্থান। গতিকে 1 তাৰিখৰ দিনটো কৰ্মৰ ফালৰ পৰা বা নিজৰ ধন সঞ্চয়ৰ ফালৰ পৰা, নিজৰ ধনৰ কাৰণে, নিজৰ ঘৰৰ কাৰণে, নিজৰ গৃহ ক্লেশৰ ফালৰ পৰা আমি শুভ দিন বুলি ক'ব নোৱাৰোঁ। তাৰপিছত 2 আৰু 3 তাৰিখে যেতিয়া কন্যা ৰাশিত প্ৰৱেশ কৰিব, কন্যা ৰাশিত প্ৰৱেশ কৰিলে শুভ বুলি ক'ব লাগিব। এই 2টা দিন লাভৰ ফালৰ পৰা শুভ, পইচা আহিব, যদি আহিবলগীয়া বা ফচি আছিল ক'ৰবাত তেতিয়াহ'লে পইচা অহাৰ সম্ভাৱনা আছে। ধন আগমনৰ দিশত শুভ, লগতে সন্তান আৰু প্ৰেমৰ কাৰণেও এই দিন দুটি অত্যন্ত শুভ বুলি ক'ব পাৰি। নতুন পৰিকল্পনা, নতুন কিবা কামৰ বাবে এই কামটো লাভ স্থানত যিহেতু চন্দ্ৰমা আছে আপোনালোকে কৰিব পাৰে। বহু দিনৰ পৰা যদি কিবা পেণ্ডিং কাম আছিল বা নিৱেশ কৰিবলৈ যদি পেণ্ডিং ৰৈ আছিল তেতিয়াহ'লে সেইখিনি আপোনালোকে কৰিব পাৰে সকলো দিশৰ পৰা, আৰু বৈবাহিক দিশৰ পৰাও একো অসুবিধা দেখা পোৱা নাই। সকলো ফালৰ পৰা বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে 2 আৰু 3 তাৰিখটো শুভ বুলিয়ে ক'ব পাৰি। যেতিয়া 4 আৰু 5 তাৰিখে চন্দ্ৰমা ইয়াত প্ৰৱেশ কৰিব তেতিয়া অশুভ বুলি ক'ব লাগিব। মানসিকভাৱে অস্থিৰ হৈ পৰিব, মানসিক দিশৰ পৰা এই সময়ছোৱা শুভ নহয়। আৰ্থিক দিশৰ পৰা আৰু নিজৰ কুটুম্ব আদি বা বৈবাহিক দিশৰ পৰাও এই দিনটো শুভ নহয়, আৰু যাত্ৰাও নিষ্ফল হ'ব। এই দিনকেইটাত ক'ৰবাত লঘু যাত্ৰাও যদি কৰে, কিবা ইম্পৰ্টেণ্ট কামৰ কাৰণে যদি যায়, যাত্ৰাটো যদি কিবা কৰ্মৰ ফালৰ পৰা কৰে বা কৰ্মৰ লগত জড়িত হৈ থাকে তেতিয়াহ'লে অসফল হোৱা দেখা গৈছে। গতিকে এই দিনকেইটা শুভ বুলি আমি ক'ব নোৱাৰোঁ। তাৰপিছত যেতিয়া 8 নম্বৰ বৃশ্চিক ৰাশিত 6 আৰু 7 তাৰিখে প্ৰৱেশ কৰিব তেতিয়া চন্দ্ৰমা নিষ্কট হৈ যাব, নিৰ্বল হৈ যাব, কিন্তু হ'লেও লগ্নত প্ৰৱেশ কৰাৰ বাবে কিছু পৰিমাণে ভাল ফল দিব, কিন্তু মানসিক যিটো উথল পুথল, যিটো মানসিক টেনশ্যন,
হেতুৰ পৰা একেবাৰে উপশম পাব বুলি ক'ব নোৱাৰি যেতিয়া অংশগতভাৱে যেতিয়া একেবাৰে দুৰ্বল হৈ থাকিব চন্দ্ৰমা তেতিয়া অত্যন্ত বেছি ক্লেশ বনি থাকিব তাৰ পৰা লাহে লাহে অলপ ভাললৈ গতি কৰিব গতিকে বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে বহুত বেছি শুভ বুলিও ক'ব নোৱাৰি বহুত বেছি অশুভ বুলিও ক'ব নোৱাৰি এই 6-7 তাৰিখ দিনকেইটা এতিয়া আহকচোন আমি ধনু ৰাশিৰ বিষয়ে আলোচনা কৰোঁ 9 নম্বৰ মানে ধনু ৰাশি ধনু ৰাশিৰ জাতকসকলৰ বাবে 1 তাৰিখৰ দিনটো অত্যন্ত শুভ ভাগ্যস্থানত চন্দ্ৰমা প্ৰৱেশ কৰিব গতিকে 1 তাৰিখৰ দিনটো অত্যন্ত শুভ সকলো দিশৰ পৰাই বৈবাহিক দিশৰ পৰা হওক নিজ পৰাক্ৰমৰ ফালৰ পৰা হওক কিবা নিৱেশ কৰাৰ ক্ষেত্ৰত হওক বিদ্যাৰ্থীৰ পঢ়া শুনাৰ ক্ষেত্ৰত হওক সকলো দিশৰ পৰাই 1 তাৰিখৰ দিনটো ধনু ৰাশিৰ জাতকসকলৰ বাবে শুভ তাৰ পিছত দশম স্থানত অৱস্থান কৰিব 2 আৰু 3 তাৰিখটো অশুভ বুলি ক'ব লাগিব গৃহকলেশৰ ফালৰ পৰা হওক পাৰিবাৰিক সুখ শান্তিৰ ফালৰ পৰা হওক নিজৰ কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা হওক সকলো দিশৰ পৰা 2 আৰু 3 তাৰিখটো ধনু ৰাশিৰ জাতকসকলৰ বাবে শুভ নহয় বুলি ক'ব লাগিব তাৰ পিছত যেতিয়া তুলা ৰাশিত প্ৰৱেশ কৰিব 4 আৰু 5 তাৰিখে অত্যন্ত শুভ লাভৰ যোগ বনিব ধন আগমনৰ সম্ভাৱনা হ'ব এই কেইদিনত খুচি থকা ধন আগমনৰ সুযোগ দেখা যাব লগতে কিবা যদি ভাবি আছিলে কৰিম বুলি সেইখিনি নতুন কামখিনি সম্পন্ন কৰিব পাৰিব আৰ্থিক দিশৰ পৰা সন্তানৰ দিশৰ পৰা বিদ্যাৰ্থীসকলৰ পঢ়া শুনাৰ সকলো দিশৰ পৰা আৰু প্ৰেম সম্বন্ধৰ কাৰণেও এই দিন দুটি অত্যন্ত শুভ বুলি আমি ক'ব পাৰোঁ যেতিয়া বৃশ্চিক ৰাশিত চন্দ্ৰমা প্ৰৱেশ কৰিব 6-7 তাৰিখে এই দিনটো মানসিকভাৱে অস্থিৰ হ'ব মানসিক হতাশা থাকিব লগতে যাত্ৰা নিষ্ফল হ'ব যাত্ৰাবিলাকৰ শুভ ফল লাভ মইতো কওঁ যাত্ৰা নকৰাই ভাল হ'ব এই সময়ছোৱাত যদি বহুত জৰুৰী নহয় যাত্ৰা নকৰাই শুভ হ'ব আৰু শত্ৰুৰ কাৰণেও বা আৰ্থিক হানিও হ'ব পাৰে শত্ৰু দেখা দিব পাৰে নতুন শত্ৰু হ'ব পাৰে পাৰিবাৰিক দিশৰ পৰাও এই দুটা দিন বৰ শুভ নহয় গতিকে ধনু ৰাশিৰ জাতকসকলে 6 আৰু 7 তাৰিখে অলপ সাৱধানে থকাই ভাল হ'ব এতিয়া আহকচোন আমি মকৰ ৰাশিৰ বিষয়ে আলোচনা কৰোঁ মকৰ ৰাশিৰ জাতকসকলৰ বাবে 1 তাৰিখৰ দিনটো যিহেতু অষ্টমত প্ৰৱেশ কৰিব চন্দ্ৰমা অত্যন্ত অশুভ ৰোগ ৰিপু ঋণ গুপ্ত শত্ৰু বা মানসিক চিন্তা আদিৰ বাবে অত্যন্ত অশুভ 2 আৰু 3 তাৰিখে কন্যা ৰাশিত প্ৰৱেশ কৰিব এই দিন দুটা অত্যন্ত শুভ ভাগ্যস্থানত যিহেতু চন্দ্ৰমা প্ৰৱেশ কৰিব ভবা কামবোৰ সময়ত হ'ব কিবা কৰিম বুলি ভাবিছে যদি তাত আগবাঢ়িব পাৰিব কুটুম্বৰ আৰু গোটেই পৰিয়ালৰ সমৰ্থন পাব লগতে ধন আগমনৰ সুযোগ দেখা যায় উচ্চ শিক্ষাৰ বাবেও শুভ বিদ্যাৰ্থীসকলৰ বাবে শুভ সন্তানৰ ক্ষেত্ৰতো শুভ দেখা যায় সকলো দিশৰ পৰা ক'বলৈ গ'লে প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও এই দিন দুটা শুভ দেখা যায় 4 আৰু 5 তাৰিখে যেতিয়া তুলা ৰাশিত প্ৰৱেশ কৰিব মকৰ ৰাশিৰ জাতকসকলৰ বাবে অশুভ সময় কাৰ্যক্ষেত্ৰত উথল পুথল হ'ব পাৰে কিবা লৰচৰ হ'ব পাৰে বা কাৰ্যক্ষেত্ৰৰ যিকোনো কৰ্মচাৰীৰ পৰা কিবা অসুবিধাৰ সৃষ্টি হ'ব পাৰে গতিকে ধন আগমনৰ ক্ষেত্ৰৰ পৰা হওক বা পাৰিবাৰিক দিশত হওক নিজা ধন যিটো নিজে ইনকাম কৰা ধন হয় সেই ধনৰ ক্ষেত্ৰতো এই দিন দুটি শুভ দেখা নাযায় আৰু পাৰিবাৰিক কিবা প্ৰস্তাৱ প্ৰেম সম্পৰ্কৰ কিবা প্ৰস্তাৱ দিয়াৰ বাবে বা পঢ়া শুনাৰ কাৰণেও এই সময়খিনি শুভ দেখা নাযায় বিদ্যাৰ্থীসকলৰ বাবে আৰু লগতে এতিয়া আমি চাওঁ 6 আৰু 7 তাৰিখে যেতিয়া বৃশ্চিক ৰাশিত প্ৰৱেশ কৰিব এই সময়খিনি এটা ফালৰ পৰা চাবলৈ গ'লে শুভ কাৰণ একাদশত অৱস্থান কৰিব একাদশত অৱস্থান কৰি একাদশ স্থানৰ যিটো লাভ সেইটো পাব ধন আগমনৰ যোগ বনিব এনে প্ৰেম আদি সকলো ফালৰ পৰা সন্তানৰ দিশৰ পৰা শুভ দেখা যায় কিন্তু চন্দ্ৰমা যিহেতু নিষ্কত হ'ব নিজ হৈ যাব বৃশ্চিক ৰাশিত সেইকাৰণে অলপ মধ্যম ফল দেখা যায় বহুত বেছি ভাল ফল দেখা নাযায় এতিয়া আমি আলোচনা কৰোঁ কুম্ভ ৰাশিৰ জাতকসকলৰ বিষয়ে কুম্ভ ৰাশিৰ জাতকসকলৰ বিষয়ে আমি আগত লিখি লওঁ
1 তাৰিখৰ দিনটো কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ যিহেতু নিজৰ পৰা সপ্তম অৱস্থান কৰিব চন্দ্ৰমাই বৈবাহিক সুখ বা যিকোনো প্ৰেম প্ৰস্তাৱ হওক যিকোনো বিজনেছ পাৰপজত প্ৰস্তাৱ হওক সকলোৰে কাৰণে এই 1 তাৰিখটো শুভ দেখা যায় তাৰপিছত 2 আৰু 3 তাৰিখটো অত্যন্ত অশুভ অষ্টম স্থানত গোচৰ কৰিব গতিকে আৰ্থিক দিশৰ পৰা পাৰিবাৰিক দিশৰ পৰা প্ৰেম সম্পৰ্কৰ ফালৰ পৰা শত্ৰু বা স্বাস্থ্য সকলো ফালৰ পৰাই এই 2 আৰু 3 তাৰিখ কন্যা ৰাশিত প্ৰৱেশটো অশুভ বুলি ক'ব পাৰি 4 আৰু 5 তাৰিখে ভাগ্যস্থানত অৱস্থান কৰিব গতিকে ভাগ্যস্থানত অৱস্থান কৰিলে অত্যন্ত সুফল পাব ভাগ্যৰ সহযোগ পাব পৰিবাৰৰ সহযোগ পাব লগতে বিদ্যাৰ্থীসকলৰ বাবে শুভ সময় আৰু লগতে প্ৰেম সম্পৰ্ক আৰু সন্তান আদিৰ বাবেও অত্যন্ত শুভ সময় পত্নীৰ লগতো সম্পৰ্ক ঠিকে থকা দেখা যায় 6 আৰু 7 তাৰিখে যেতিয়া চন্দ্ৰমা বৃশ্চিক ৰাশিত প্ৰৱেশ কৰিব তেতিয়া 6 আৰু 7 তাৰিখে কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে সময় শুভ নহয় কাৰ্যক্ষেত্ৰৰ বাবে শুভ নহয় বাকি পাৰিবাৰিক দিশৰ পৰা হওক পঢ়া শুনাৰ ফালৰ পৰা হওক বা ধন আগমনৰ দিশৰ পৰা হওক বা নতুন প্ৰস্তাৱ বা নতুন কিবা নিবেশৰ ফালৰ পৰা গোটেই কেইটাৰ ফালৰ পৰাই আমি শুভ ফল দেখিবলৈ এই দুটা দিনত পোৱা নাযাব এতিয়া আহকচোন আমি মীন ৰাশিৰ জাতকসকলৰ বিষয়ে জানো মীন ৰাশিৰ জাতকসকলৰ বাবে 1 তাৰিখৰ দিনটো শুভ নহ'ব যিহেতু নিজৰ পৰা ষষ্ঠ স্থানত চন্দ্ৰমা গোচৰ কৰিব ৰোগ ৰিপু ঋণ বা ধনহানিৰ সম্ভাৱনা আছে প্ৰেম সম্পৰ্ক বা বিদ্যাৰ্থীসকলৰ বাবেও এই সময় শুভ নহয় 2 আৰু 3 তাৰিখে যেতিয়া কন্যা ৰাশিত প্ৰৱেশ কৰিব তেতিয়া বৈবাহিক ক্ষেত্ৰত বা প্ৰেম সম্পৰ্ক ফালৰ পৰা বা যিকোনো কাৰোবাক ব্যৱসায়িক যদি কিবা প্ৰস্তাৱ দিবলগীয়া আছে সেই দিশৰ পৰা ধন আগমনৰ দিশৰ পৰা এই দিন দুটা শুভ দেখা যায় লগতে পাৰিবাৰিক শান্তি আৰু সকলো ফালৰ পৰা 2 আৰু 3 তাৰিখ মীন ৰাশিৰ জাতকসকলৰ বাবে শুভ দেখা গৈছে 4 আৰু 5 তাৰিখ যেতিয়া তুলা ৰাশিত অৱস্থান কৰিব মীন ৰাশিৰ জাতকসকলৰ বাবে কষ্টকৰ সময় যাত্ৰা নকৰাই ভাল হ'ব লগতে ধনহানিৰ সম্ভাৱনা আছে মানসিক চিন্তা হতাশাৰ বৃদ্ধি হ'ব পাৰিবাৰিক দিশতো বৰ শুভ বুলি ক'ব নোৱাৰি সকলো ফালৰ পৰা মানসিক চিন্তাই জুমুৰি ধৰিব পাৰে বিদ্যাৰ্থীসকলৰ বাবেও শুভ সময় নহয় এইটো তাৰ পিছত যেতিয়া বৃশ্চিক ৰাশিত প্ৰৱেশ কৰিব নিজৰ পৰা ভাগ্যস্থানত প্ৰৱেশ কৰিব কিন্তু ভাগ্যস্থানৰ নিজ হৈ যোৱাৰ কাৰণে বহুত বেছি শুভ ফল লাভ নকৰে তথাপিতো বেয়া ফল লাভ কৰিব বুলি ক'ব নোৱাৰো যেহেতু ভাগ্যস্থানৰ অৱস্থান কৰিছে পাৰিবাৰিক সহায় সহযোগিতা পাব নতুন কিবা সুযোগ সম্ভাৱনা দেখা পাব পাৰে জীৱনত কাৰ্যক্ষেত্ৰক লৈ লগতে পৰিবাৰৰ সহযোগ পাব ভাগ্যৰ লগ পাব আৰু আৰ্থিক দিশৰ পৰা বিদ্যাৰ্থীসকলৰ শিক্ষা দীক্ষাৰ দিশৰ পৰা হওক সকলো দিশৰ পৰা মীন ৰাশিৰ জাতকসকলৰ বাবে 6 আৰু 7 তাৰিখটো শুভ বুলি আমি ক'ব পাৰোঁ গতিকে দৰ্শক মই ৰাশিফলখিনি কৈ দিলোঁ মেষৰ পৰা মীন ৰাশিলৈ এই ভিডিঅ'টো আমি দুটা ভাগত বিভক্ত কৰিম মেষৰ পৰা কন্যা ৰাশিলৈ চাব পাৰিব তাৰপিছত তুলা ৰাশিৰ পৰা মীন ৰাশিলৈ এই ৰাশিফলবিলাক দিয়া হ'ব গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ